হেয়াৰ ৱেলকাম টু মাই নিউটিউব চেনেল লুট গেট স্মাৰ্ট টুডে আই এম গোৱেং টু এক্সপ্লেইন চেপ্ত ইজ গেট ষ্টাৰ্ট চ' হেয়াৰ উই উইল ষ্টাৰ্ট উইথ এবাউট দ্য অথৰ এনিজ জংক এনিজ জং হৈছে ৰাইটাৰ আৰু তেওঁৰ লিখা যিখন বুক আছিল গ্ৰন্থ আছিল লষ্ট স্প্ৰিং ষ্টৰিজ অফ ষ্ট'ল এণ্ড চাইল্ডহুড তেওঁৰ লিখা বুকটোৰ অৰ্থ হৈছে ষ্টৰিজ অফ ষ্ট'ল এণ্ড চাইল্ডহুড মিনছ শৈশৱ কালৰ শৈশৱকালটো যিটো মানে ষ্ট'ল এন মিনচটো চুৰি হৈ যোৱা ইয়াত কৈছে যে হেৰুৱাই যোৱা শৈশৱকালটো হেৰুৱাই যোৱাৰ বিষয়ে মানে দুখন কাহিনী ইয়াত লিখা আছে সেইটোৱে তোমালোকক ইয়াত কোৱা হৈছে আৰু সেই দুটা টপিক কিহৰ ওপৰত হিয়াৰ চি এনালাইচিছ দ্য গ্ৰীণ ডিং পভাৰ্টি পভাৰ্টি মিন হৈছে দৰিদ্ৰতা আৰু ট্ৰেডিশ্যনছ উইচ কণ্ডেমছ এ ডিচ চিলড্ৰেন টু এ লাইফ অফ এক্সপ্লয়টেশ্যন কিছুমান ল'ৰা ছোৱালীৰ যিটো ফিউচাৰ আছে সেই ফিউচাৰটো বেয়া হয় পভাৰ্টিৰ কাৰণে দৰিদ্ৰতাৰ কাৰণে আৰু কিছুমান ফিউচাৰটো বৰবাদ হয় কিহৰ কাৰণে ট্ৰেডিশ্যন যিসকলৰ ঐতিহ্য আছে ঐতিহ্যমূলক যি কাম আছে যেনেকৈ পূৰ্বপুৰুষৰ পৰা চলি থকা কামবোৰ সেইটো কাৰণেও ল'ৰা ছোৱালী কি হয় ফিউচাৰটো ধ্বংস হৈ যায় সেই কথাটোৱে কিহ কেনেকৈ মানে ইয়াত প্ৰকাশ পাইছে সেই দুটা কাহিনী ইয়াত কোৱা হৈছে ছামটাইমছ আই ফাইণ্ড এ ৰুপি ইন দ্য গাৰ্বেজ ত' ইয়াত কোৱা হৈছে যে মই কেতিয়াবা এটকা সেই জাবৰ জোভৰ জোঁথৰৰ মাজত পাওঁ ৱাইটু ইউ ডু দিছ আই আক চাহিভ হোম আই এনকাউণ্টাৰ এভৰি মৰ্ণিং স্ক্ৰাউঞ্জিং ফৰ গ'ল্ড ইন দ্য গাৰ্বেজ ডামছ অফ মাই নাইবাৰ হুড চ' ইয়াত ৰাইটাৰে কৈ আছে যে মই চাহিবক সদায় কি লগ পাওঁ তেতিয়া চাহিবে কি কৰি থাকে যে সদায় সেই জাবৰ জোথৰৰ ভিতৰত গ'ল্ডেন স্কয়েন যিবোৰ আছে সেইবিলাক বিচাৰি থাকে তো সেইকাৰণে মই সুধিছিলোঁ তাক হোৱাই ডু ইউ টু দিছ কিয় তুমি এনেকৈ বিচাৰি থাকা চাহিব লেফ ইজ হোম লং এগু চাহেবে কেতিয়াই তাৰ ঘৰ কি এৰি দিলে ছেট এমিষ্ট এট দ্য গ্ৰীণ ফিল্ডছ অফ ঢাকা হিজ হোম ইজ নট ইভেন এ ডিষ্টেণ্ট মেমৰি দে আৰ মেনি ষ্টমছ ডেট চুইফ্ট এৱে দে আৰয়াৰ ফিল্ডছ এণ্ড হোমছ হিজ মাদাৰ টেলজিম দেটছ ৱাই দে লেফট লুকিং ফৰ গ'ল্ড ইন দ্য বিগ চিটি ৱেৰ হি নাও লিভছ ত' কেতিয়া কৈছে যে চাহেবৰ ঘৰ হয় মানে ঢাকা তাত কি হয় সিহঁতৰ মানে যিটো ফেমিলি আছে ফেমিলি আৰ্ণ বহুতেই কম যিটো উপাৰ্জন আছে সিহঁতৰ একদমেই অৱস্থা বেয়া তো সেইকাৰণে কি কৰিছে চাহেবে সেই চহৰত আহি সেই গ'ল্ডেন কইনবোৰ কি কৰি থাকে বিচাৰি থাকে যদি সিহঁতৰ মানে মা দেউতাক চাব পাৰে তেনেকুৱা আই হেভ নাথিং য়াজ টু ডু হি মাটাৰ্ছ লুকিং এৱে তেতিয়া যেতিয়া মই সুধিছিলোঁ চাহিবিক তেতিয়া চাহেবে ক'লে যে মানে মই একো বিচৰা নাই মই এনে চাই আছিলোঁ তাত তেনেকুৱা কৈছে গ' টু স্কুল আই চে গ্লিভলি ৰিয়েলাইজিং ইমিডিয়েটলি হাউ হল' দ্য এডভাইচ মাষ্ট চাউন তো তেতিয়া মই ক'লোঁ যে গ' টু স্কুল স্কুলত যোৱা তেতিয়াহে তোমাৰ ভৱিষ্যতটো কি হ'ব ভাল হ'ব সেই বুলি মই কি কৰিছিলোঁ তাক চাহেবক কৈছিলোঁ যে তুমি স্কুল যোৱা নেক্সট চাবা দেয়াৰ ইজ নট স্কুল ইন মাই নাইবাৰহুড ৱেন দ্য বিল্ড ওৱান আই উইল কো তেতিয়া চাহেবে ক'লে যে আমাৰ তাত কি নাই স্কুল নাই যদি হয় কেতিয়াবা তেতিয়া মই যাম ইফ আই ষ্টাৰ্ট এ স্কুল উইল উ কাম আই আক্স হাফ জগিং তেতিয়া লেখকে কৈছে যে মানে লেখক নিজ ইয়াত কৈ আছে লেখকে নিজৰ ডাইৰেক্ট মেনেশ্যনত কৈ আছে ইয়াত সেইকাৰণে আই উই এইবিলাক ইউজ হৈ আছে ইয়াত চ' তেতিয়া লেখকে ক'লে যে মই যদি স্কুল খোলোঁ তেতিয়া কি তুমি তাত আহিবা নেকি মানে মই জোকচ কৰি গৈছোঁ কাৰণ ধেমালিৰ থ্ৰ'ত কৈছোঁ ত' য়েছ হি চে স্মাইলিং ব্ৰডলি তেতিয়া সি স্মাইল কৰি গৈছিলে যে চাহেবে যে মই আহিম এই ফিউ ডেজ লেটাৰ আই চি হিম ৰানিং আপ টুমি ইজ য়'ৰ স্কুল ৰেডী তেতিয়া কিছুমান দিনৰ পিছত চাহেবে মোক দেখা পায় দৌৰি আহি সুধিলে যে আপুনি স্কুল খুলিছে নেকি ত' ইট টেক্স লংগাৰ টু বিল্ড এ স্কুল আই চে এম্বেৰেজড এট হেভিং মেড এ প্ৰমিছ ডেট ৱাজ নট মিন বাট প্ৰমিছেছ লাইক মাইন এবাউণ্ট ইন এভৰি কৰ্ণাৰ অফিচ ব্লিক ৱৰ্ল্ড তেতিয়া মই কৈছিলোঁ যে নাই স্কুল হওঁতে বহুত টাইম লাগে তেতিয়াই মই গম পাইছোঁ যে তাৰমানে যিহেতু সিহঁতে কি যিটো দৰিদ্ৰতা সেই দৰিদ্ৰতাৰ কাৰণে কি কৰা নাই স্কুলত চাগে পঢ়িব পৰা নাই কিন্তু তাৰ কি ঠিকেই আগ্ৰহটো আছে পঢ়াৰ প্ৰতি সেইটো কাৰণে মোৰ মই তেতিয়া মানে কি কৰিছোঁ যে প্ৰমিচ যিহেতু মানে কৰা নাই তথাপিও মোৰ যেন কিবা এটা মনত লাগিছিল আফটাৰ মান্থ্ছ অফ নয়িং হিম আই আক্স হিম হিজ নেম চাহিব আলম হি এনাউন্সেছ মানে আফটাৰ মান্থ এমাহ পিছত চাগে মই তাক ভালকৈ যেতিয়া জানিছিলোঁ তেতিয়া মই তাৰ নামটো সুধিছিলোঁ সি তেতিয়া ৰিপ্লাই কৰিছিলে যে চাহিব ই আলম ত' হি ডাজান্ট ন' বাট ইট মিনছ কিন্তু সি নাজানে যে তাৰ নামৰ মিনিংটো কি কাৰণ চবৰ নামৰ এটা কি থাকে অৰ্থ থাকে তারও তেনেকুৱা আছে কিন্তু হি নাজানে ইফ হি নিউ ইটস মিনিং লর্ড অফ দ্য ইউনিভার্স হি উড হ্যাভ এ হার্ড টাইম বিলিভিং ইট তো তার মিনিংটো হৈছে লৰ্ড অফ দ্য ইউনিভার্স এই মানে গোটেই আমাৰ বিশ্বটো গোটেই পৃথিৱীটো কি হয় ভগবান হয় তার আন এৱেৰ অফ হোৱাট হিজ নেম ৰিপ্ৰেজেণ্টছ হি রোমস দ্য ষ্ট্ৰীটছ উইথ হিজ ফ্ৰেণ্ডছ এণ্ড আৰ্মি অফ বিয়াৰ ফুড বইজ হু এপিয়াৰ লাইক দ্য মৰ্ণিং বাৰ্ডছ এণ্ড ডিজ এপিয়াৰ এট নোন অ'ভাৰ দ্য মান্থ আই হেভ কাম টু ৰিকগনাইজ ইচ অফ দেম তেতিয়া কি কৰিছে ইয়াত কৈছে আন এৱেয়াৰ অৱ হোৱাট ইজ নেম ৰিপ্ৰেজেণ্ট কিন্তু সি নাজানিছিল সি ৰোম দ্য ষ্ট্ৰিট উইথ ইজ ফ্ৰেণ্ড আৰু সি কি ৰাস্তাত ঘূৰি ফুৰে কি কাৰ লগত তাৰ যিবোৰ ফ্ৰেণ্ড আছে খালী ভৰিত সেই সিহঁতে চবলো নিপিন্ধে মানে তাৰ কাৰণে কি যে সিহঁতে কি ঘূৰি ফুৰে আৰু কইন বিচাৰি ফুৰে ত' ৱাই আৰ নট ইউ ৱেৰিং চাপলছ আই আন তেতিয়া মই সুধিছিলোঁ সিহঁতৰ মাজত এজনক যে তোমালোকে কিয় চপৰ নিপিন্ধা ত' মাই মাদাৰ ডি ডট ব্ৰিং দেম ডাউন ফ্ৰম দ্য চেল্ফ হি এন্সাৰ চিম্প্লি কৈছে যে তেতিয়া সিহঁতে এন্সাৰ দিলে মানে এতিয়া তাত কৈছে যে চাহেবে এন্সাৰ দিলে যে মোৰ মাই কি চেল্ফ যিবোৰ থাকে যেনেকৈ তোমালোকে জানা চেল্ফ মানে য'ত বস্তু ৰখা হয় তাত কি কৰিছিলে যে চপ্পল রাখিছে তারপর কি কারণ আমার নমাই দিয়া নাই কারণে আমি কি চপ্পল নিপিন্ধু ইভেন ইফ শি ডিড হি উইল থ্রো অফ এটস এনআার হু ইজ ওয়েিং শুজ ড্যাট ডোট ম্যাচ কাজ এজনে উত্তর দিলে যে যদি মাই দিয়েও তেতিয়া মই কি করে দিও মই পেলাই দিম ওয়ে এ কমেন্ট অন ইট হি শাফেল সি ইজ ফিট এন্ড সি নাথিং আই ওয়ান্ট শুজ চে চে থাৰ্ড বয় হু হেজ নেভাৰ ওন এপেয়াৰ অল হিজ লাইফ তাৰ মাজত থাৰ্ড ওৱান যে তিনি নম্বৰ যে ল'ৰা আছিল সেই ল'ৰাটোৱে কৈছে না মই যদি পাওঁ তেনেকুৱা যদি মই যদি শ্বুজ যদি কোনোবাই দিয়ে মই তেন্তে পিন্ধিম ট্ৰেভেলিং এক্ৰছ দ্য কাণ্ট্ৰি আই হেভ চিন চিলড্ৰেন ৱাকিং বিয়াৰ ফুড ইন চিটিজ অন ভিলেজ ৰোডছ কৈছে তেতিয়া এখৈ কৈছে যে মই বহুতকেইটা মানে ল'ৰাক তেনেকুৱা দেখিছোঁ যে ৰাস্তাত কি কৰে চপৰ নিপিন্ধে খালী ভৰিত কি কৰি থাকে খোজকাঢ়ি থাকে ইট ইজ নট লেক অফ মানি বাট এ ট্ৰেডিশ্যন টু ষ্টে বিয়াৰ ফুড ইজ ওৱান এক্সপ্লেনেশ্যন সিহঁতৰ মাজত সেই ল'ৰাবোৰৰ মাজত এজনে এক্সপ্লেইন কৰিলে যে এইটো আমাৰ টকাৰ অভাৱত নহয় এইটো আমাৰ কি ট্ৰেডিশ্যনেল মানে ঐতিহ্য হয় খালী ভৰিত খোজ কঢ়াটো আই ৱাণ্ডাৰ ইফ দিছ ইজ অ'নলি এন এক্সকিউজ টু এক্স এক্সপ্লেইন এভে পাৰ্পিচুৱেল ষ্টেট অফ পভাৰ্টি চ' মই মানে ষ্ট্ৰেঞ্জ হৈ গ'লোঁ যে মই ভাবিছোঁ যে হ'ব পাৰে জাগে সিহঁতৰ মা দেউতাই তেনেকুৱা মানে কৈছে যে টকাৰ অভাৱটো দেখুওৱা নাই সিহঁতক ঐতিহ্য বুলি তেনেকুৱা চলাইছে নেক্সট পেৰাগ্ৰাফটো চাবা আই ৰিমেম্বাৰ এ ষ্টৰি এ মেন ফ্ৰম উ ডি পি ৱান্স ট'ল্ড মি এজ এ য় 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 য়াং বয় হি উড গ' টু স্কুল পাষ্ট এণ্ড অ'ল্ড টেম্প'ল ৱেৰ হিজ ফাদাৰ ৱাজ এ প্ৰিষ্ট মোৰ এটা ষ্ট'ৰী মনত আছে ফ্ৰম উ ডি পিৰ পৰা মই শুনিছিলোঁ যে এজ এ য়ং ব সৰু ল'ৰা মানে কি কৰিছিলে তাৰ দেউতা আছিল সেই অল্ড টেম্পল পুৰণি মন্দিৰখন মন্দিৰখনৰ ব্ৰামুণ আছিল পিষ্ট আছিল সেই পৃষ্টত গৈ সেই পৃষ্ঠৰ ওচৰত মানে ব্ৰামুণৰ ওচৰত এই যি টেম্পলত আছিল সেই টেম্প'লটো মন্দিৰত কৈছিল ল'ৰাজন সেই ল'ৰাজন তাত গৈ কি কৰিছিল প্ৰে' কৰিছিল ভগৱানৰ যাতে জোতাযোৰ ভাল পায় থাৰ্টি ইয়াৰ্ছ লেটাৰ আই ভিজিটেড হিজ টাউন এণ্ড দ্য টেম্পল উইচ ৱাজ নাও ড্ৰন ইন এন এয়াৰ অৱ ডিজলেশ্যন তেতিয়া মই তাত ত্ৰিছ বছৰ পিছত তাত গৈছিলোঁ সেই মন্দিৰ মন্দিৰখনত সেই মন্দিৰটো এতিয়া কি হৈ গ'ল বেয়া হৈ গ'ল ইন দ্য বেক ইয়াৰ ৱেৰ লিভ্ড দ্য নিউ প্ৰিষ্ট দে আৰ ৱেৰ ৰেড এণ্ড হোৱাইট প্লাষ্টিক চেয়াৰ যেতিয়া মই এই ত্ৰিছ বছৰ পিছত সেই মন্দিৰখনৰ পিছফালে যি ঘৰ আছে তাত কি হৈছে নিউ পিষ্ট আহিছিল আৰু তাৰ যে ল'ৰা এজন আছিল সেই ল'ৰাজন এতিয়া কি পিন্ধিছে চক্স পিন্ধিছে শ্বুজ পিন্ধিছে স্কুল যোৱাৰ কাৰণে ৰেডিঅ' হৈ আছিল লুকিং এট দ্য বয় আই ৰিমেম্বাৰ্ড দ্য প্ৰেয়াৰ এন এডাৰ অন এ ফল্ডিং বেড আৰু ইয়াত লাইন কৈছে যে য়ং বয় ড্ৰেছ টিনে গ্ৰে ইউনিফৰ্ম ৱেৰিং চক্স এণ্ড শ্বুজ এড এ পেণ্টিং এণ্ড থ্ৰী হি স্কুল বেগ অন এ ফল্ডিং বেড লুকিং এট দ্য বয় আই ৰিমেম্বাৰ দ্য প্ৰেয়াৰ এন এডাৰ বয় হেড মেড টু দ্য গড ডেজ ভেন হি হেড ফাইনেলি গড এ প্ৰেয়াৰ অফ শ্বুজ তেতিয়া কৈছে যে মোৰ মনত আছিল যে সেই যে ল'ৰাজন কি কৰিছিলে ভগৱানৰ ওচৰত প্ৰে' কৰি আছিল লেট মি নেভাৰ লজ ডেম দ্য গড ডেজ হেড গ্ৰেণ্টেড হিজ প্ৰেয়াৰ তে সেই ল'ৰাজনৰ যি প্ৰাৰ্থনা আছে সেই প্ৰেৰটো কি কৰিছে এতিয়া ভগৱানে চাগে গ্ৰেণ্ড কৰিছে সেইকাৰণে সি কি কৰিছে এতিয়া শ্বুজ পিন্ধিব পাৰিছে ইয়ং বয়জ লাইক দ্য সং অব দ্য প্ৰিষ্ট নাও ৱৰ শ্বুজ এতিয়া কি লৰাজন কি কৈছে শ্বুজ পিন্ধিব পাৰিছিল বাট মেনি আর্ লাইক দ্য ৰেক পিকাৰ্ছ ইন মাই নাইবাৰহুড ৰিমেইন শুলেস রেক পিকার্স মিনস যখন ঘূৰি ফুৰে ৰাস্তাত আৰু যে জাবর পৰা যে কয়েন বিচাৰি থাকে তাক ৰেক পিকাৰ্ছ বুলি কয় কিন্তু এতিয়া কি করেছে কিছুমান এনেকুৱা ৰেক পিকাৰ্ছবোৰে শুলেস মানে জোতাযোৰ নিপিন্ধে তেনেকুৱা পিন্ধিব নাজানে আৰু নোৱাৰেও আৰু সেইটো কাৰণে কি হৈছে সিহঁতে শ্বুলেছ হৈ আছে নেক্সট পেৰেগ্ৰাফটো চাবা মাই একুৱেণ্টেঞ্চ উইথ দ্য ব্যয়াৰফিউ বিয়াৰফুড ৰেগপিকাৰ্ছ লীড মি টু ছিমাপুৰী এ প্লেচ অন দ্য পেৰি ফেৰী অফ দেলহি ৰেট মাইলছ এৱে ফ্ৰম ইট মেটাৰ ফৰি গেলি ত' ইয়াত কৈছে যে তেনেকুৱা ৰেগপি বিয়াৰ ফুড ৰেকপিয়াৰ যিসকল চেণ্ডেল নিপিন্ধে সিহঁতৰ ক'ত থাকে চিমাপুৰীৰ পৰা মানে চিমাপুৰীত বেছি আছে তেনেকৈ এই প্লেচ অন দ্য পেৰি ফেৰি অফ দিল্লী দিল্লীত আছে সেই চিমাপুৰী আৰু বহুত দূৰত আছে দিল্লীৰ পৰা দ'জ হু লিভ হেয়াৰ আৰ স্কুৱেটাৰ্ছ হু কেম ফ্ৰম বাংলাদেশ বেক ইন নাইনটিন চেভেণ্টি ওৱান আৰু সিহঁতে কেতিয়া আহিছিল বাংলাদেশৰ পৰা নাইণ্টিন ছেভেনটি ওৱান চনত চাহেজ ফেমিলি ইজ এমাং ডেম আৰু চাহেবৰ ফেমিলি তাৰ সেইসকলৰ ভিতৰত এখন ফেমিলি আছিল সিমাপুরি ওয়াজ দেন এ ওয়াইলারনেস ইট স্টিল ইজ বাট ইট ইজ নো লংগার এমটি ইন স্ট্রাকচার্স অফ মার্ট উইথ রুপস অফ টিং এন্ড ট্রেপলিন ডিভাইড অফ সিভেজ ড্রেইনেজ ও রানিং ওয়াটার লাইফ টেন থাউজেন্ড রেক পিগ তাত কি মানুষ থাকে টেন থাউজেন্ড আর তাদের মার্ক মানে বুকা সুখা এই কি সিতর ঘর তাতে থাকে সিঁতে কারণ সিঁত কি নিজস্ব কোনো ঘর বাড়ি নাই দে হেভ লিভ হিয়াৰ ফৰ মোৰ দেন থাৰ্টি ইয়াৰ্ছ উইদাউট এন আইডেণ্টিটি উইদাউট পাৰমিটছ বাট উইথ ৰেচন কাৰ্ডছ ডেট গেট দেয়াৰ নেমছ অন ভ'টাৰ্ছ লিষ্ট এণ্ড এনেবল ডেম টু বাই গ্ৰীণ আৰু সিহঁতে কি নাই নিজৰ কোনো আইডেণ্টিটি পৰিচয় পত্ৰ নাই আৰু তাক সিহঁতে কি পা উইদাউট পাৰ্মিট মানে সিহঁতে কোনো পাৰ্মিশনো দিয়ে নাই তেনেকুৱা জেগাত সিহঁতে থাকে একদম মানে নন ডেভলপমেণ্ট জেগাত সিহঁতে থাকে ৰেচন কাৰ্ড সিহঁতে আছে আৰু সিহঁতৰ পৰা কি পায় খোৱাবোৰ পায় ফুড ইজ মোৰ ইম্পৰ্টেণ্ট ফৰ ছাৰ্ভাইভেল ডেন এণ্ড আইডেণ্টিটি আৰু মানে চবতকৈ ইম্পৰ্টেণ্ট কথা হৈছে যে নিজৰ পৰিচয় পত্ৰতকৈ খোৱা বোৱাটো কি বেছি জৰুৰী জানাই তোমালোকে যেনে উইদাউট ফুড এণ্ড ৱাটাৰ এ মেন কেনট লীভ চ' মানুহ এদিনত থাকিব জীয়াই থাকিব নোৱাৰে চ' সেইকাৰণে ইয়াত কথাটো কোৱা হৈছে ইফ এট দ্য এণ্ড অফ দ্য ডে' উই কেন ফিড আৱৰ ফেমিলিজ এণ্ড গ' টু বেজ উইদাউট এন একিং ষ্ট'মাক উই গুড ৰেডাৰ লিভ হেয়াৰ দেন ইন দ্য ফিল্ডছ ডেট গেভ আছ ন' গ্ৰীণ চেজ এ গ্ৰুপ অফ ওমেন ইন টেটাৰ্ড ছাৰিছ ৱেন এ আক দে হাইট এণ্ড লেফট দে আৰ বিউটিফুল লেণ্ড অফ গ্ৰীণ ফিল্ডচ এণ্ড ৰিভাৰ আৰু মই সিহঁতক যেতিয়া সিহঁতৰ ওমেনবোৰ যে মহিলাসকলক যেতিয়া সুধিছিলোঁ তাত তিৰোতাসকলক সুধিছিলোঁ যেতিয়া তেতিয়া কি কৰিছে যে মানে থকা আৰু খোৱাতকৈ আৰু একো জৰুৰী নাই কাৰণ যিহেতু মই সুধিছিলোঁ যে আপোনালোকে নিজৰ জেগা এৰি কিয় ইয়াত আহিছিল ইমান ধুনীয়া বিউটিফুল পৰিৱেশ তাত বিউটিফুল চিনাৰিজ আছে তো এইটো এৰি আপোনালোকে কিয় তেতিয়া সিহঁতে এনেকুৱা এন্সাৰ মোক দিছিল চিলড্ৰেন গ্ৰ' আপ ইন ডেম বিকামিং পাৰ্টনাৰ্ছ ইন ছাৰ্ভাইভেল এণ্ড ছাৰ্ভাইভেল ইন চিমাপুৰী মিনছ ৰাইট পিকিং থ্ৰু দ্য ইয়াৰ্ছ ইট হেজ একুৱেট দ্য প্ৰপচনছ অফ এ ফাইন আৰ্ট গাৰ্বেজ টু দেম ইজ গ'ল্ড ইট ইজ দেয়াৰ ডেইলি ব্ৰেড এ ৰোফ অ'ভাৰ দেয়াৰ হেড অ'ভাৰ ইফ ইট ইজ এ লিকিং ট্ৰুফ বাট ফৰ এ চাইল্ড ইট ইজ ইভেণ্ট মোৰ আৰু সিহঁতে কৈছিল যে চিমাপৰি এইটো কি হৈছে যিটো আমাৰ কি ট্ৰেডিশ্যনেলি কি ৰেক পেকিং মানে যিটো ৰাস্তা যি জাবৰ জোঁথৰে পৰা সেই গ'ল্ডেন ব'ৰ্ড আমাৰ বিচাৰি ফুৰাটোৱে কি হৈছে আমাৰ নিজৰ এইটো কি অৰ্জন মানে ঘৰৰ উপাৰ্জনটো চলি যায় নেক্সট পেৰেগাপটো চাবা আই চামটাইমছ ফাইণ্ড এ ৰুপি ইভেন এ টেন ৰুপিজ ন'ট চাহেব চেজ হিজ আইজ লাইটিং আপ তেতিয়া চাহেবে ক'লে যে মই কেতিয়াবা এটকাও পাওঁ কেতিয়াবা কি পাওঁ দহ টকাও কি পাই যাওঁ তাত ৱেন ইউ কেন ফাইণ্ড এ চিলভাৰ কইন ইন এ হিপ অফ গাৰ্বেজ ইউ ডোণ্ট ষ্টপ কাউণ্টিং ফৰ দেয়াৰ ইজ হোপ অফ ফাইণ্ডিং মোৰ কেতিয়াবা কি পায় সিহঁতে চিলভাৰ কইনো পায়

ওৱান উইণ্টাৰ মৰ্ণিং আই চি চাহেব ষ্টেণ্ডিং বাই দ্য ফেন্স গ্ৰেট অফ দ্য নাইবাৰহুড ক্লাব ৱাচিং টু য়াং মেন ড্ৰেছ ইন হোৱাইট প্লেইং টেনিছ ত' মই দেখিছোঁ যে চাহেবে কি কৰি আছে সেই গ্ৰেটত ওচৰত থিয় হৈ চাই আছে যে দুজন ল'ৰাই মানে মানুহ টেনিছ খেলি আছিল আই লাইক দ্য গেম হিট হামছ কণ্টিন টু ৱাচ ইট ষ্টেণ্ডিং বিহাইণ্ড দ্য ফেন্স তেতিয়া সি কৰিছে মই এই গেমটো চাই ভাল পাওঁ মানে এই গেমটো পচন্দ তো করো আই কো ইনসাইড ওয়ে নো ওয়ান ইজ এরাউন্ড হি এডমি কেতিয়াবা যাও যদি কোনো তাত না থাকে দ্য কিপার লেট মি ইউজ দ্য সুইং আর কিপারে মো কি করে তাত যে লেতরা বস্তুব আছে এই জাবর জোথরবর থাকে পেকেট সেকেট এইবার কি উঠাব দিয়ে সাহেব টু ইজ ওয়েিং টেনিস শুজ ডেট লুক স্ট্রেং ওভার হিজ ডিসকালার্ড শার্ট এন্ড শর্টস তেতে কি কইছে যে চাহেবে কি পিন্ধে টেনিছৰ সেই জোতাযোৰ পিন্ধিছিল যদিও সিহঁতৰ কি তাৰ চাৰ্টটো কি আছিল মানে লেতেৰা আছিল ছামন গিভ দেম তুমি কৈছে কোনোবাই তাক দিছিলেহি এনেকুৱা ক'লে সি চেজ ইন দ্য মেনাৰ অৱ এন এক্সপ্লেনেশ্যন দ্য ফেক্ট ডেট দে আৰ ডিছকাউডেড শ্বুজ অফ চাম ৰিচ বয় হু পাৰ হেভছ ৰিফিউজ টু ৱেৰ দেম বিকজ অফ এ হোল ইন ওৱান অফ দেম দাজন বথাৰ হিম কৈছে সি মানে সি কালেক্ট কৰিছিলে এইটো কাৰ পৰা মানে এজন ধনী মানুহৰ ল'ৰাৰ পৰা কাৰণ কি তাত কি হ'ল হৈ আছিলে সেইকাৰণে কি কৰিছিলে সি এইটো নিপিন্ধে সেইকাৰণে চাহেবে তাৰ পৰা কি লৈ পিন্ধিছিল ফৰ ওৱান হু হেজ ৱাট বিয়াৰ ফুৰ ইভেণ্ট শ্বুজ উইথ এ হোল ইজ এ ড্ৰিম কাম ট্ৰু বাট দ্য গেম হি ইজ ৱাচিং শ্বু ইনটেণ্টলি ইজ আউট অফ ইজ ৰিচ কৈছে যদিও সি সি জোতা জোৰাবোৰ পিন্ধিছিল তাৰ ড্ৰিম এখন আছিল পিন্ধাৰ কাৰণে যদিও কি সি সদায় কি সেই খেলবোৰৰ মাজত চাই থাকে দিছ মৰ্ণিং শ্বাহিবিজ অন হিজ ৱে টু দ্য মিল্ক বুট ইন হিজ হেণ্ড ইজ এ ষ্টীল কেনিষ্টাৰ আই নাও ৱৰ্ক ইন এ টি ষ্টল ডাউন দ্য ৰোড হিচেছ তেতিয়া সি ক'লে যে মই এতিয়া কি কৰোঁ এজন এখন চাৰ্ট দোকানত কাম কৰোঁ পইণ্টিং ইন দ্য ডিচটেঞ্চ আই এম পে'ড এইট হাণ্ড্ৰেড ৰুপিজ এণ্ড অল মাই মেইলছ ডাজ হি লাইক দ্য জগ আই আক্স গতি তুমি মানে এতিয়া কামটো কৰি ভাল পাইছা নে নাই মই তাত কি কৰিছিলোঁ এইট হাণ্ড্ৰেড পে'ড কৰিছিলোঁ টকা হিজ ফেজ আই চি হেজ লষ্ট দ্য কেয়াৰ ফ্ৰী লুক দ্য ষ্টীল কেনিষ্টাৰ চিমছ হেভিয়াৰ দে দ্য প্লাষ্টিক বেগ হি উড কেৰি চ' লাইটলি অ'ভাৰ হিজ চ'লজাৰ চ' হিজ মানে যিটো আছে আমি যেতিয়া চাবা তোমালোকে যে যিসকল চাহ দিয়ে চাহ দোকানীত তেতিয়া যিটো হেণ্ডেলটো থাকে তাত যে থিয়ে মানে তাত ৰাখি চাহ মানে গ্লাছবোৰ সেই গ্লাছবোৰ কি সি ধৰি ধৰি কি কৰিছিলে কাম কৰিছিল এই যে ৰেগ পিগে যে জাবৰ জোঁথৰবোৰ যিটো প্লাষ্টিকৰ বেগটো যে লৈছিল তাৰ পৰা কি সেইটো কি ইমান হেভিয়াৰ নহয় হেভি ভাৰী নহয় সেইটো জপ কৰি সি কি বহুত কি হৈছিল খু মানে আনন্দত মানে দিনবোৰ কটাইছিল দ্য বেগ ৱাজ হিজ দ্য কেনিষ্টাৰ বিলংছ টু দ্য মেন হু অ'নছ দ্য টি শ্বপ চাহিব ইজ ন' লংগাৰ হিজ অ'ন মাষ্টাৰ তেতিয়া কি হৈছে চাহেবে তাত কাম কৰিছিল সেই চাহ দোকান যদিও সি কি কৰা নাই নিজৰ দোকান নহয় কিন্তু কাম কৰিছিল আঠশ টকা পাইছিল সেইটো কাৰণে সি কি বৰ কেয়াৰ ফ্ৰী জীৱন মানে তাত কোনো বাধা নাছিল সেইটো হৈছে তোমালোকৰ ফাৰ্ষ্ট পাৰ্টটো ছেকেণ্ড পাৰ্টটো তোমালোকৰ নেক্সট ভিডিঅ'ত মই আপলোড কৰি আছোঁ থেংক ইউ ভালকৈ পঢ়িবা তোমালোকে